এয়া আমাৰ অসমীয়া জাতীয় পৰম্পৰা খাদ্য সম্ভাৰ আজি এই সন্মিলিত ৰঙালী বিহু সন্মিলন লাচিত নগৰত এই ইয়াৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈ আছে গতিকে মই আপোনালোকক ইয়াৰে কিছু আভাস দেখাইছোঁ এয়া আমাৰ অসমীয়া তিলৰ লাড়ু নাৰিকলৰ লাড়ু পকা মিঠৈ তিল পিঠা জোনবাই পিঠা নাৰিকল পিঠা ইত্যাদি গুড়ৰ তেল পিঠা সুতুলি পিঠা এইবিলাক সুতুলি পিঠা জেং পিঠা নিমখীয়া ঘিলা পিঠা মালপুৰা নাঙল ধোৱা পিঠা এয়া চাওক ৰাইজসকল নাঙল ধোৱা পিঠা আমাৰ অসমীয়া বহুত মানুহে আমি নাজানো যে নাঙল ধোৱা পিঠা কাক কয় এয়া আঙুলি পিঠা কেঁচা লাড়ু পিঠা লাড়ু মুহুৰা পিঠা লগতে এইটো পিঠাগুড়ি কেক এয়া জলপান এয়া ভাত পিঠা এয়া কলপাতত দিয়া পিঠা আটাইতকৈ টেষ্টফুল আটাইতকৈ আমি সৰুৰ পৰা আমাৰ আইতাসকলে মাসকলে আমাক এইবিলাক বনাই খুৱাইছিলে এতিয়া ইয়াৰ ইমানেই সুস্বাদু এতিয়া মোৰ চাওঁতেই লোভৰ পানী পৰিছে এই ভাতত দিয়া পিঠা এইটো দেখিছেনে ভাপত দিয়া পিঠা চৰি ভাপত দিয়া পিঠা চুঙা পিঠা ভুৰ ভুৰি পিঠা আপোনালোকে নিশ্চয় এইসমূহ দেখি নিশ্চয় এই ব্যঞ্জনবিলাক আমাৰ যি অসমীয়া পৰম্পৰা খাদ্য সম্ভাৰ পিঠা বহুতে হয়তো ইয়াৰ নামো নাজানে আৰু বহুতে এনেকুৱা ধৰণৰ আজি যি যুৱ প্ৰজন্ম এই বিষয়ে জ্ঞাত নহয় গতিকে সকলোকে মই এই